নমস্কাৰ দোস্তো, বৰ্তমান আমি আছোঁ গুৱাহাটীত। আমি তিনিচুকীয়ালৈ লং জাৰ্ণি যাম আৰু যাওঁতে আমি কিছুমান ঠাই আহিব পাৰোঁ, দেখুৱাই থৈ যাম আৰু পাৰিলে কিছুমান ঠাইত সোমাম আৰু ইয়াৰ পৰা ব্লগটো আৰম্ভ কৰিব বিচাৰিছোঁ। সকলোৱে চাই থাকিব। এতিয়া আমি বেলতলা তিনিআলি গুৱাহাটী আৰু এতিয়া সময় হৈছে 6:50 আৰু এতিয়া গৈ আমি নগাঁৱত থাকিমগৈ। তাৰপিছত আমি পিছদিনাখন পুৱাই আমি তিনিচুকীয়া অভিমুখে যাত্ৰা আৰম্ভ কৰিম। খুব দীঘলীয়া যাত্ৰা হ'ব, গতিকে আপোনালোকৰ মাজে মাজে আমি ৰাস্তাৰ বিভিন্ন স্থানসমূহ দেখুৱাই গৈ থাকিম। ধন্যবাদ বন্ধু, চাই থাকিব। বৰ্তমান গুৱাহাটী বাইপাছ পামহি আৰু বাইপাছৰ পৰা আমি বাওঁহাতে ঘূৰি আমি নগাঁও অভিমুখে ৰাওনা হ'ম। এইফালে চাই আমি এতিয়া খানাপাৰা গৈ আছোঁ। আপোনালোকে দেখিবলৈ পাইছে বগীটো চাইলে দেখোন আচলতে অভাৰব্ৰিজ লাগে, খুব জাম হয় আৰু ইয়াত বনাই আছে, খুব ভাল কাম কৰিছে। আৰু লখৰাটো এখন লাগে, সেইখিনি খুব জাম হয়। ইয়াৰ পৰা যোৰাবাট 8 কিলোমিটাৰ আছে আৰু যামগৈ আৰু এয়া খানাপাৰাত 1 কিলোমিটাৰ মাত্ৰ। আজিকালি গুৱাহাটীত জামৰ সংখ্যা আকৌ বাঢ়ি গ'ল। বাঢ়িছে গুৱাহাটী জামৰ সংখ্যা, যিমানেই ৰাস্তা বহল কৰে সিমানে কিন্তু বাঢ়ি বাঢ়ি গৈ আছে। গুৱাহাটী পালোহি, খানাপাৰা অভাৰব্ৰিজ এয়া। ইমান স্পীডত চলাইছে, স্পীডত চলোৱাটো বৰ ভাল কাম নহয়। খানাপাৰা নাইট চুপাৰবোৰ দূৰ দূৰণিলৈ যাবলৈ এইবোৰ ৰৈ আছে। খানাপাৰা নাইট চুপাৰৰ জেগা বুলি ক'ব পাৰি। সাময়িকভাৱে ইয়াতে ৰখাই পেচেঞ্জাৰবোৰ উঠে, তাৰ কাৰণে যান জঁটও বেছি নবঢ়া নহয়। আমি তলেদি সোমাই দিলোঁ। এয়া আমি গণেশ মন্দিৰ, এয়া গুৱাহাটীৰ আৰু তলেদি আমি গৈছোঁ। তেল ভৰাব লাগিব চলা সময়। বিখ্যাত গণেশ মন্দিৰ, বহুত পুৰণা মন্দিৰ, ঐতিহ্য থকা। ফুয়েল स्टेशन फुल टैंकी कर दो ज़्यादा नहीं आएगा। मेघालय আমি যোৰাবাট পাইছোঁহি, কিন্তু এটা খুব বেয়া দেখাইছে যে ইফালৰ পৰা গাড়ী আহিলে খুব ৰিফ্লেকশ্যন হয়, প্ৰায় এইবোৰ এক্সিডেণ্ট হৈ থাকে। গতিকে গছ পুলিবোৰ ভালকৈ ৰোপণ কৰিব লাগিছিলে, এইবোৰ নোৰোৱাৰ কাৰণে আপোনাৰ ৰিফ্লেকশ্যন হয়। যোৰাবাটৰ পৰা অলপ পাহাৰৰ ওপৰলৈ উঠিব লগা হয়। সেইটো পাহাৰ হিলি এৰিয়া, গতিকে ওপৰলৈ উঠি যাব লাগিব সামান্য আৰু হেভি টাৰ্ণিং, গতিকে লাহে লাহে যোৱাটো ভাল। সকলোৱে যদি আহিছে দূৰ স্থানৰ পৰা, গতিকে লাহে লাহে নিজকে চলোৱাটো ভাল ইয়াত। কাৰণ আমি প্ৰায় সদায় চলাই থকা
কাৰ্গো এৰিয়াত বছৰ ধৰি আমি ইয়াতে তেনেকৈ চলোৱা গতিকে আপোনালোকে যদি আহে অতি সাৱধানে চলাব এইটো হেভি টাৰ্ণিং এইবোৰ পাহাৰ শেষ হ'ল আৰু ইয়াৰ পৰাই পুৰা আনৰ মতে ৰাইজৰ মতে জাম্পিং হাইৱে আৰম্ভ হৈছে কাৰণ ৰাস্তাটো এনেকুৱা জাম্পিং ধৰণে বনাইছে নগাঁৱলৈকে আপোনালোকে আহিলে গম পাব হাইৱে চিটি ধাবা এয়া আমি খাবলৈ সোমাইছোঁ এয়া নিউ চিটি ধাবা খাই চাওঁ কেনেকুৱা লাগে তাৰপিছত ফিডবেক দিম এতিয়া আছোঁ আমি নিউ চিটি ধাবাত আৰু মোৰ ল'ৰাই খাবলৈ ভুল বজাই আছে বজাওঁ কি খাবা খোৱা চিকেন চাওমিন খাবা গ্ৰেভি চাওমিন খাবা কি খাবা খোৱা Meow meow. Hey meow said hey meow. Ultimately আহিল এতিয়া আমি খাব লৈছোঁ আমি খাই শেষ কৰিলোঁ আৰু এতিয়া ইয়াৰ তামোল দিছে পুৰা অসমীয়া পৰম্পৰা তামোল আমি আহি ইয়াত সোণাপুৰ টোলগেট পালোহি আৰু ইয়াৰ পৰা যথেষ্টখিনি দূৰ প্ৰায় 100 কিলোমিটাৰ হৈ যাব ফাৰ্ষ্ট টোলগেট পাৰ হৈছোঁ আমি এতিয়া লাহে আমি গৈ থাকোঁ আজি ৰাতি আমি নগাঁৱত থাকিব লাগিব তাৰপিছত দেখা যাব কাইলৈ ৰাতিপুৱা কিমান পুৱাই আমি উঠিবলৈ যাব পাৰোঁ সোণাপুৰ অভাৰ ব্ৰিজ আৰু খুব এখন ধুনীয়া অভাৰ ব্ৰিজ এইবোৰ জেগা আগতে আমি যোৱা জেগা আছিলে প্ৰায় বাইচাইকেল মাৰিছিলোঁ পাহাৰীয়া সৰু ল'ৰা আছিলে তেওঁলোকৰ সেইবোৰতো গৈছোঁ আমি ইয়াত দিগাৰো পালেহি বাওঁহাতে দিগাৰো এয়াৰফ'ৰ্চ ষ্টেচন অলপ আগত আমি খেত্ৰী পাম একালত খেত্ৰী মোৰ ছাৰ্ভিচলেছ আছিলে গতিকে পাহৰিব নোৱাৰোঁ কৰ্মযোগ্য আছিল আৰু এইখন বজাৰ প্ৰায় সস্তাত পোৱা গৈছিল আমি কমলা কিনিছিলোঁ আৰু ইয়াত প্ৰায় লোকেল খাদ্যবোৰ আহে সাৰ চাৰ নিদিয়া গতিকে ইয়াত গ্ৰাহকৰ সংখ্যা বাঢ়ি থাকে এইখন দিগাৰৰ দলং এতিয়া বহল হ'ল 4 লেন হোৱাৰ কাৰণে ভাল হ'ল সৰু হৈ থাকোঁতে এখন গাড়ী ইয়াৰ পানীত তলত পৰিছিল এটা বৰ কৰুণ ঘটনা ঘটিছিল আৰু আমি খেতিলৈ ছাৰ্ভিচ কৰিবলৈ আহোঁতে হোৱা লক্ষ্য কৰিছিলোঁ সেইকাৰণে আমাক ৰাস্তা পথ সঁচাকৈ গাড়ী মটৰৰ সংখ্যা বৃদ্ধি হোৱাৰ লগে লগে বহল হোৱাটো খুব প্ৰয়োজন এইটো সকলোৱে বিচাৰে আৰু সময় সাপেক্ষে এইবোৰ বহল কৰি যোৱাটো ভাল সচেতন হোৱাটো ভাল চৰকাৰো ৰাইজো সচেতন হোৱাটো ভাল হেলমেট পিন্ধাটো ভাল আগফালে দুজন গৈছে কি কৰিব এতিয়া সেয়া আমি আহি খেত্ৰী পালোহি আৰু খেত্ৰী হৈছে গুৱাহাটী মেট্ৰপলিটনৰ বৰ্তমানলৈকে শেষ ঠাই ইয়াৰ পিছত আমি জাগিৰোড পাম আৰু এইখন ডিমৰীয়া কলেজ ঐতিহাসিক ডিমৰীয়া কলেজ পুৰণা কলেজ আৰু অলপ আগতে আমি থানা পাম খেত্ৰী থানা খেত্ৰী ডিমৰীয়া কলেজখন বহু আগতেই গঠন হৈছিলে 1959 মানতে আৰু এইখন হৈছে এখন হস্পিটেল থানা সেয়া আহি জাগিৰোড পালোহি জাগিৰোডৰ অভাৰব্ৰিজ পাৰ হ'লোঁ এটা প্ৰকাণ্ড গাঁতত সোমালে 4 লেণ্ডত মৰণ ফাণ্ডৰ নিচিনা গাঁত এইবোৰ গতিকে সাৱধান আপোনালোকে আহোঁতে ক'ত কেতিয়া মৰণ ফাণ্ডৰ গাঁত থাকে কোনো ঠিক নাই এইবোৰ প্ৰকাণ্ড গাঁত দেখিছে গতিকে এনেকৈ গৈ থাকিব লাগিব
টোল গেটৰ পইচা লৈছে, টেক্স দিয়ে থকা হৈছে বুলি কৈছে ৰাইজে, কিন্তু ৰাইজে এইবোৰ গাঁতৰ মুখামুখি হৈছে। চাই থাকক, আমি এক্সপ্ল'ৰ কৰি গৈ থাকোঁ। এয়া জাম্পিং হাইৱে বুলি কোৱা কথাবোৰ কিমান সত্য। ওম নমঃ শিৱায়। এয়া হৈছে দেওশাল, ঐতিহাসিক শিৱ মন্দিৰ, পুৰণা শিৱ মন্দিৰ। বহুতৰ মতে খ্ৰীষ্টীয় 7ম শতাব্দীমানৰ পৰা ইয়াৰ এক্সিষ্টেঞ্চ বুলি কয়, বহুতে তৃতীয়, আৰু বহু লোক আহি ইয়ালৈ। পালোহি এতিয়া আহঁতগুৰি। ইয়াত নাৰিকল খাবলৈ মন গৈছে, কিন্তু বেছি ৰাতি হৈছে কাৰণে নৰওঁ। থেকেৰাগুৰি এতিয়া আমি এইখিনি প্ৰায় বন্ধ হ'ল, গতিকে থেকেৰাগুৰি যিমানখিনি দোকান আছিলে আধা বন্ধ হৈ গৈছে। আহঁতগুৰিৰ অন্তৰ্ভুক্ত বৃহৎ আহঁতগুৰি এলেকাৰ ভিতৰত এইখিনি সোমাই আছে। আহঁতগুৰিত মহযুঁজ চহযুঁজ ইত্যাদি হয়, সকলোৱে জানে। থেকেৰাগুৰিৰ পৰা প্ৰায় নগাঁৱলৈ আৰু 36 কিলোমিটাৰ আছে, কাজিৰঙালৈ 131 কিলোমিটাৰ আছে, শিলচৰলৈ 336 কিলোমিটাৰ আছে। ইয়াৰ পৰা আমি গৈ থাকোঁ। সেই আমি ৰহা পাওঁ আৰু এইখিনি ঐতিহাসিক জোঙাল বোলাহী পালোহি। জোঙাল বোলাহী বিখ্যাত ঠাই, আৰু ইয়াত বহুত দীঘলীয়া পুখুৰী আছে। আৰিমত্ৰৰ লগত জড়িত এটা কাহিনী সকলোৱে জানে, বুৰঞ্জী খ্যাত। কিছু দূৰ পিছত আমি নগাঁৱৰ দৃশ্য। এইখন হৈছে নগাঁৱৰ ঐতিহ্যমণ্ডিত আনন্দৰাম ঢেকীয়াল ফুকন মহাবিদ্যালয়ৰ গেট। আচলতে অসমৰ এখন ঐতিহ্যমণ্ডিত মহাবিদ্যালয়, আৰু গেটখনৰ নামকৰণ কৰা হৈছে অসমৰ ভাষা বিজ্ঞানী ডক্টৰ ভগৱান চন্দ্ৰ মৰলৰ সোঁৱৰণত তেওঁলোকৰ পৰিবাৰে। এইটো ভাল লাগিলে যে ছাৰৰ সোঁৱৰণত তেনেকৈ এখন গেট পৰিয়ালে দিছে। আৰু আচলতে কলেজৰ মূল গেটখন ভিতৰত আছে, অকণমান গৈ ইয়াৰ পৰা আকৌ লখিমপুৰ চাৰিআলি বুলি কোৱা হৈছে। লখিমপুৰ চাৰিআলিৰ পৰা ভিতৰতে পোৱা যায়। আৰু এইখন হৈছে ফ'ৰলেণ্ডৰ, ইয়াৰ ফ'ৰলেণ্ডত আচলতে। আৰু ৰাতি নগাঁও। আমি বৰ্তমান নগাঁৱত আহি পাইছোঁ। ধন্যবাদ। এইবোৰ নাইট চুপাৰবোৰ, ৰাতিৰ নাইট চুপাৰৰ দৃশ্য। নগাঁৱৰ মনালিছা হোটেল বিখ্যাত, আৰু ইয়াতে গুৱাহাটীৰ পৰা অহা নাইট চুপাৰবোৰ আহি ৰহি। আৰু ইয়াত চকপথাৰ তিনিচুকীয়াৰ নাইট চুপাৰ ৰৈ আছে, আৰু আপোনালোকে এনেকৈ ইয়াৰ মনালিছাৰ পৰা যাব পাৰিব। ইয়াৰ ৰাতিৰ নগাঁৱৰ দৃশ্য। আমি গৈ থাকোঁ, কাইলৈ ৰাতিপুৱা লগ পাম। ধন্যবাদ।